নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰি ৰেজিষ্ট্ৰেশ্যনৰ ওপৰত যিটো ডিটেইলছ হয় তাৰ ওপৰতে ভিডিঅ'টো আগবঢ়োৱা হৈছে। তো ইয়াতে আপোনালোকৰ চিফ মিনিষ্টাৰ আছাম, চি এম অ' অফিচ আছাম, যিটো টুইটাৰ হেণ্ডেল হয় বৰ্তমানৰ এক্স, তাতে আপোনালোকৰ এই পষ্টটো কৰিছে ৰি ৰেজিষ্ট্ৰেশ্যনৰ ওপৰত এমপ্লয়মেণ্ট এক্সচেঞ্জৰ। লগতে এইটো অসম চৰকাৰ বিভাগীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ছাৰেও এইটো ৰিপোষ্ট কৰি দিছে। তো চিফ মিনিষ্টাৰ আছাম যিটো অফিচিয়েল টুইটাৰ তথা এক্স হেণ্ডেল হয় তাতে এইটো দিছে। আৰু ইয়াতে আপোনালোকৰ ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব দিছে এমপ্লয়মেণ্ট এক্সচেঞ্জ কপিটো 29 ফেব্ৰুৱাৰী আগত। তাৰ উপলক্ষে এখন ইয়াতে আপোনালোকৰ নটিচ দিছে, মই লিংক ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে এখন পঢ়ি চাব পাৰিব। নটিচখন দিছে ডাইৰেক্টৰ অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং ৰি ৰেজিষ্ট্ৰেশ্যন এমপ্লয়মেণ্ট এক্সচেঞ্জ ফৰ বেটাৰ জব অপৰচুনিটি। তো ইয়াতে আপডেট কৰিবলৈ কৈছে ইয়োৰ প্ৰফাইল ইমিডিয়েটলি কিছুমান নিউ ফিউচাৰৰ কাৰণে। নিউ ফিউচাৰবিলাক এনেকুৱা ধৰণৰ ডিটেইল এডুকেশ্যনেল কোৱালিফিকেশ্যন। তো ডিটেইল এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনালোকে আপডেট কৰিব লাগিব, প্ৰত্যেকটো কোৱালিফিকেশ্যন, এক্সট্ৰা কোৱালিফিকেশ্যনৰ ফিউচাৰ আছে, কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ এইবিলাক আপডেট কৰিব লাগিব, লগতে ৱৰ্ক এক্সপিৰিয়েঞ্চ সেইখিনি আপডেট কৰিব লাগিব। তো আগতে ৰেজিষ্ট্ৰেশ্যন থকা সকলো এতিয়া পুনৰ ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, আৰু যদি এতিয়ালৈকে কৰা নাই তেতিয়াহ'লে ৰেজিষ্ট্ৰেশ্যন কৰিলে হৈ যাব, অনলি ৰেজিষ্ট্ৰেশ্যন, যিখিনিয়ে নতুনকৈ কৰিব আগত থকাখিনি ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। শ্বেয়াৰ চেটো পৰ্টেলৰ যিটো আগৰ ৱেবছাইট আছে তাতে কৰিব লাগিব ছেম প্ৰচেছত। তো ইয়াৰ ওপৰতে আপোনালোকৰ অলৰেডি এটা ভিডিঅ' বনোৱা হৈছে কেনেদৰে এপ্লাই কৰিব পাৰিব মোবাইলত, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই ভিডিঅ'টো চাই পিনি নিজে এপ্লাইখিনি বা ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। তাৰপিছত ইয়াতে দেখা পাব এপ্লাই উইথ আধাৰ আৰু এপ্লাই উইথাউট আধাৰ। তো আধাৰ থাকিলে আপোনালোকে ঘৰতে থাকি পিনি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব, তাৰ কাৰণে আপোনালোকৰ শ্বেয়াৰ চেটো ৱেবছাইটত গৈ ই প্ৰমাণৰ ৰেজিষ্টাৰ কৰিব লাগিব। ইয়াৰ ওপৰত ভিডিঅ' আগবঢ়োৱা হৈছে, আপোনালোকৰ ডিছক্ৰিপশ্যনত দিয়া আছে, চাব। ৰি ৰেজিষ্টাৰ ইয়োৰ চেল্ফ বিফ'ৰ 29 ফেব্ৰুৱাৰী 2024। তো 29 ফেব্ৰুৱাৰী আগতে আপোনালোকৰ সকলোখিনি কেণ্ডিডেটক ৰি ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে ইয়াতে অনুৰোধ জনাইছে। তো এইখিনি আপডেট আপোনালোকৰ নতুনকৈ ফিউচাৰ আহিছে, গতিকে আপোনালোকৰ যদি ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে আৰু যদি আপোনালোকে জব এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকে এতিয়া ৰি ৰেজিষ্ট্ৰেশ্যন কৰি ল'লে বেছি ভাল হ'ব। 29 ফেব্ৰুৱাৰী আগতে আপোনালোকে সকলোৱে ইয়াতে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তো এইখিনি আছিলে আপডেটখিনি, মই এইটো যিটো নটিচ আহিছে এইটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ। আৰু যদি কোনোবা কেণ্ডিডেটে আমাৰ জৰিয়তে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নিউ ৰেজিষ্ট্ৰেশ্যন বা যদি ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে, আগৰ কাৰ্ডখন যদি নতুনকৈ ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ লগত কণ্টেক্ট কৰিব পাৰে, ডিছক্ৰিপশ্যনত হোৱাটছআপৰ নাম্বাৰ দিয়া আছে, আপোনালোকে তাতে যদি এপ্লাই কৰিব বিচাৰে মেছেজ কৰিব পাৰে। ফ্ৰেণ্ডসকলৰ মাজত পোষ্টটো তথা ভিডিঅ'টো শ্বেয়াৰ কৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।